চবে পাৰিব নেকি জোকটো নাজানো এতিয়া আমাক কুঁহিয়াৰ কটা হৈ আছে এতিয়া বৰ্তমান আমাৰ গীত তাৰ নামো নাহে নহয় গীত ৰংগীতহে দেখাই দিছোঁ আমাৰ ইয়াত DK চেনেল আমাৰ DK চেনেলে কেমেৰা ফিটিং কৰি আছে আমাৰ এই গীতে ইয়াত টানি আছে কুঁহিয়াৰ খুৱাই যাব এয়া বৰ্তমান আগে চাফা কৰি লৈছোঁ আগে মালটো অনেক চাফা কৰি লওঁ এয়া আমাৰ কুঁহিয়াৰ চাফা কৰিব নাজানে সেইটো প্ৰথমে জানে ধৰা ছোৱালীনে শিকিব নোৱাৰে আমাৰ ইয়াৰ লগত আছে গীত ৰংগীত আৰু অংক DK আমাৰ এইফালে জিতেন ছাৰ এই বহুত আগত কাটিছোঁ বৰ্তমান কুঁহিয়াৰ কাটি আছে এই আমাৰ কুঁহিয়াৰ এই আমাৰ ইয়াত চহীয়া আছে চহীয়া বৰ্তমান কুঁহিয়াৰ হাত লাগিছে ইয়াত কুঁহিয়াৰ মেইন কুঁহিয়াৰ আমাৰ পিছত ধৰক মাংস কাটি আছে সেইটো কাট কাট তাৰমানে আমাৰ ইটা কাটি আছে এইটো এইটো কাট ইটা কাটি আছে মজা মজা মিঠা লাগিছে মজা কুঁহিয়াৰ ধুব লাগি আছে বৰ্তমান এইবোৰ খাবি সেই মোক বেয়াডাল দিছে দে এইডাল ল দে এইডাল মেইন একেবাৰে কাচি জোনৰ নিচিনা হৈ গ'ল ডিজাইন বেলেগ হৈ গৈছে পিঠা তই নকয়গে লাডুৱে ক'ব বুলি আমাৰ লাডুৱে ক'ব এয়া এখন গীত ৰংগীত এয়া আমাৰ এনেকে যদি আৰু ইয়াৰ লগতে আমাৰ চহৰীয়া যদি নহয় খাই না এয়া আমাৰ চহৰীয়া পানী বাগি আছে দিৱালী উপলক্ষে আমাৰ এইটো বনোৱা হৈছে খানাটো বলকটো বনোৱা হৈছে লক্ষ্মী পূজা উপলক্ষে আছিলে দিৱালী উপলক্ষে যেনেকে মৰম দিছিলে দাদা ভাইটি হিচাপে যাতে মৰমক কোচলে লয় বুকৰ ভিতৰত যাতে সোমোৱাই লয় তাকে আশা 500 টকা বজাৰ খানা বৰ্তমান আৰম্ভ হৈ আছে আগতে 32টা আছিলে যদি এতিয়া 33টা হৈ চাহ আহি গ'ল বিস্কুটটো কি কোম্পানী স্নেক্স বিস্কুট এইফালে চাহ আছে চাহৰ লগত স্পেচিয়েল বুট সেইটো কৰে This is tea. Green tea. Dui dia হৈ গ'ল এইফালে আছে মাংস গম হোৱা নাই ৰ পিঁয়াজ তেল লাগিব দে বেছি হ'ব নেকি লাগিব আৰু তোমাৰ আহিব বিস্তা পিঠা তোমাক কি দিয়া হৈছে আমাৰ তেখেত এইখনৰ প্ৰথম ৰুটি নহয় পোৱা যাব নহয় নহয় বেছি জানিব পৰা মতে ৰুটিটো কিবা ফুলিছে বুলি শুনিছে হ'লে নাই মজা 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 লাগি আছো ৰাস উপলক্ষে আমাৰতো ফাৰ্ষ্ট এটা হেৰি আছে ন 50টা গোটেইকেইটা দেখাম আলু বেছি হৈছে মাংস বিতৰণ চলি আছে মাংস বিতৰণ গ্লাছটো আৰম্ভ কৰি দে মই ইয়াত 20টা খাই পাইছোঁ বৰ্তমান পুৰা পিয়ৰ মটন এইটো ফাৰ্ষ্ট টাইম খাই পাইছোঁ এইটো খাচী সেইটো খানাটো কিন্তু ভাল লাগিছে বহুত ভাল লাগিছে ৰুটি কেইটাও কম সৰু সৰু নহয় বহুত ডাঙৰ ৰুটি বহুত ডাঙৰ ডাঙৰ ৰুটি বহুত ডাঙৰ